আহক আজি আৰ্টিকুলৰ বিষয়ে শিকোঁ। আৰ্টিকুল সাধাৰণতে তিনিটা, এ, এন এণ্ড ডি। এই তিনিটা আৰ্টিকুলৰ ব্যৱহাৰ আমি আজি শিকিম। এই আৰ্টিকুলটো কেতিয়া ব্যৱহাৰ হয়? যেতিয়া কনচনেণ্টৰ আগত, কনচনেণ্ট যেতিয়া ৱৰ্ড এটাৰ প্ৰথম লেটাৰটো কনচনেণ্টেৰে আৰম্ভ হ'ব, তেতিয়া সেই কনচনেণ্ট থকা ৱৰ্ডটোৰ আগত আমি এই আৰ্টিকুল ব্যৱহাৰ কৰিম। ফৰ এক্সাম্পল, এ বেট। কেতিয়াবা ভাৱেলৰ আগতো, যদি ভাৱেল লেটাৰেৰে আৰম্ভ হয় ৱৰ্ডটো, তেতিয়াও আমি কেতিয়াবা এই আৰ্টিকুলটো ব্যৱহাৰ কৰোঁ। ফৰ এক্সাম্পল, এ ইউনিকৰ্ণ। ইয়াতে এইটো ইউটো ভাৱেল, ভাৱেলৰ আগত আমি এই আৰ্টিকুল ব্যৱহাৰ কৰিছোঁ। সাধাৰণতে আমি কনচনেণ্টৰ আগত এই আৰ্টিকুল ব্যৱহাৰ কৰিব লাগে, কিন্তু ইয়াতে কিয় ব্যৱহাৰ কৰিছোঁ? যেতিয়া ভাৱেলটোৰ উচ্চাৰণ ইউ হয়, উচ্চাৰণটো যেতিয়া ইউ উচ্চাৰণ হয়, তেতিয়া আমি উচ্চাৰণ হ'লে এই আৰ্টিকুলটো ব্যৱহাৰ কৰিম। এইবাৰ আহিলে এন আৰ্টিকুল। এন আৰ্টিকুল কেতিয়া ব্যৱহাৰ হয়? ভাৱেলৰ আগত। ভাৱেলৰ আগত সদায় আমি এন আৰ্টিকুল ব্যৱহাৰ কৰোঁ। ফৰ এক্সাম্পল, এন আমব্ৰেলা। চ' ইয়াতে ইউটো ভাৱেল উচ্চাৰণ হৈছে, ইউটোৰ লগতে ভাৱেলো হয়, গতিকে ভাৱেলৰ আগত আমি এন আৰ্টিকুল ব্যৱহাৰ কৰোঁ। কিন্তু কেতিয়াবা কনচনেণ্টৰ আগতো আমি এন আৰ্টিকুল ব্যৱহাৰ কৰিব লাগে। কোনবিলাক ৱৰ্ডৰ আগত আমি এন আৰ্টিকুল ব্যৱহাৰ কৰিম? ফৰ এক্সাম্পল, এন আৰ চি চি দিল্লী। চ' ইয়াতে কি হয়? কনচনেণ্ট হয়। কনচনেণ্টৰ আগত সাধাৰণতে আমি এই আৰ্টিকুল ব্যৱহাৰ কৰোঁ, কিন্তু ইয়াতে এন আৰ্টিকুল ব্যৱহাৰ হৈছে। কিয় ব্যৱহাৰ হৈছে? ইয়াতে আৰটো উচ্চাৰণ হৈছে, ভাৱেল এটাৰ উচ্চাৰণ হৈছে। ভাৱেল এটাৰ উচ্চাৰণ হোৱাৰ কাৰণে আমি এন আৰ্টিকুল ব্যৱহাৰ কৰোঁ। আৰু কিছুমান এক্সাম্পল দিছোঁ, এন অনেষ্ট মেন। চ' ইয়াতে এইচটো কনচনেণ্ট যদিও আমি এন আৰ্টিকুল ব্যৱহাৰ কৰিছোঁ। কিয় ব্যৱহাৰ কৰিছোঁ? ইয়াতে এইচটো চাইলেণ্ট হৈ আছে, ইয়াতে ভাৱেল উচ্চাৰণ আছে, অনেষ্ট। চ' ভাৱেল উচ্চাৰণ হোৱাৰ কাৰণে আমি এন আৰ্টিকুল ব্যৱহাৰ কৰিছোঁ। চ' এ আৰু এনৰ আৰ্টিকুল আমি ইয়াতে শেষ কৰিলোঁ। আমি ডি আৰ্টিকুলৰ বিষয়ে আলোচনা কৰিম। তাৰে আগতে মই আৰু এটা ৱৰ্ডৰ বিষয়ে ক'ব বিচাৰিছোঁ। সাধাৰণতে ওৱানেৰে আৰম্ভ হোৱা, এ ওৱান ৰুপি নট। চ' ইয়াতে অটো ভাৱেল, ভাৱেল যদিও ইয়াতে এ আৰ্টিকুল ব্যৱহাৰ হৈছে। কিয় ব্যৱহাৰ হৈছে? অটো যেতিয়া ডব্লিউ উচ্চাৰণ, ডব্লিউ উচ্চাৰণ হ'লে ইয়াতে কনচনেণ্টৰ উচ্চাৰণ হৈছে। এই ডব্লিউ উচ্চাৰণ হোৱাৰ কাৰণে এইটো সদায় ওৱানৰ আগত ব্যৱহাৰ কৰিব লাগে। চ' এ আৰু এনৰ ব্যৱহাৰ আমি শিকিলোঁ। এতিয়া আমি ডি আৰ্টিকুলৰ বিষয়ে ক'ম। চ' ডি আৰ্টিকুল কেতিয়া ব্যৱহাৰ হয়? সাধাৰণতে ডি আৰ্টিকুলটো এটা ডেফিনিট আৰ্টিকুল বুলি কওঁ। চ' যেতিয়া আমি কোনো পাৰ্টিকুলাৰ বস্তু এটা বা স্পেচিয়েলি বুজাম, তেতিয়া আমি ডি আৰ্টিকুল ব্যৱহাৰ কৰিম। কিছুমান নিউজ পেপাৰৰ আগত, পাহাৰ পৰ্বতৰ আগত, এইবিলাকৰ আগত আমি ডি আৰ্টিকুল ব্যৱহাৰ কৰিম। বুকৰ নামৰ আগত, ফৰ এক্সাম্পল, দ্য আছাম ট্ৰিবিউন। এতিয়া নিউজ পেপাৰৰ আগত ডি আৰ্টিকুল ব্যৱহাৰ হৈছে। দ্য মহাভাৰত, মহাভাৰতত এখন এপিক হয়, কাব্য হয়। চ' মহাভাৰতৰ